Hello everyone, মই নতুন এটা ভিডিওলে পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি ভাবিছো সুলিত অয়েল মাসাজ কৰিম আসলে সুলি স্ট্রেট কৰাৰ পিছত পালাত গৈ স্পা কৰিব লাগে কিন্তু মই সুলি স্ট্রেট কৰাৰ পৰা পালাত গৈ স্পা কৰা নাই মই ঘৰতে এনে ধৰণে এলোভেৰা জেতুকা পাত ওটেনা বীজ তেনেকে কিবা কিবি লগাই থাকো আৰু নেমু সেইবোৰ বস্তু লগাওঁ মই চুলিত চুলি ষ্ট্ৰেট কৰাৰ পিছৰ পৰা মই তেনেধৰণে লগাওঁ কিন্তু স্পা কৰিব যোৱা নাই মই পাৰ্লাৰত য'ত কি স্পা কৰিব যাব লাগে কিন্তু মই যোৱা নাই তাৰপিছত আৰু মাজে মাজে অইল মাছাজো কৰোঁ কিন্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰা নহয় মই চুলিত মানে কি জেতুকা পাত এল'ভেৰা ঔটেঙা বীজ নেমু সেইবোৰ লগোৱাটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ কিন্তু অইল মাছাজ কৰা শ্বেয়াৰ কৰা নাই তো ভাবিছোঁ আজি আপোনালোকৰ সৈতে মই চুলিত অইল মাছাজ কেনেকৈ কৰোঁ সেইখিনি শ্বেয়াৰ কৰিম তো সম্পূৰ্ণ ভিডিঅ' চাই আহিব যদিহে আপোনালোকেও কৰিব বিচাৰে কৰিব পাৰিব চুলিখিনি বহুত ধুনীয়া হয় তো সেইকাৰণে অইল মাছাজ কৰাৰ কাৰণে ফাৰ্ষ্ট মই এইটো পেৰাচুট তেলটো লৈছোঁ তো চুলিত তেল লগাই ল'ম ফাৰ্ষ্টতে তাৰপিছতহে মাছাজ কৰিম আৰু কি কৰোঁ দেখাই আছোঁ বাৰু চাই থাকোঁ যাতে পুৰা গুৰটোত লাগে তাৰপিছত মই মাছাজ কৰিম আজি যিহেতু ঘৰতে আছোঁ টাইম পাইছোঁ গতিকে ভাবিছোঁ চুলিখিনিত অলপ তেল লগাই অইল মাছাজ কৰোঁ তেতিয়া চুলিখিনি ধুনীয়া চিল্কিও হয় আৰু গুৰটো বহুত বেছি মজবুত হয় গতিকে পাৰ্লাৰত গৈ স্পা কৰাতকৈ ঘৰতে স্পা কৰি থাকোঁ পিছৰ পিনেও লগাই ল'ম তেনেধৰণে গোটেই চুলিখিনিতে লগাই ল'ম পিছৰ পিনেও লগাম মই একদম বুটলটোৰ সৈতে লগাইছোঁ যাতে পুৰা গুৰ গুৰখিনিত লাগি যায় আৰু অলপমান চুলি আগটোতো লগাই দিম কাৰণ আগটো ভাল হোৱাটো প্ৰয়োজন আৰু এটা বস্তু দেখাই দিওঁ লগতে অইল মাছাজ কৰি থকাৰ লগতে মই এইপিনে এইপিনে কৰি আছোঁ মাছ ফ্ৰাই এইপিনে মাছ ফ্ৰাই কৰি আছোঁ ৰাতিপুৱাতে বজাৰলৈ গৈ মাছ লৈ আহিছোঁ কিয়নো যোৱাকালি জহাভোল কিনি আনিছিলোঁ গতিকে মাছ ফ্ৰাই কৰি আছোঁ জহাভোলেদি বনাম বেছিকৈ তেল লগাই দিছোঁ কাৰণ ডেইলিটো লগোৱা নহয় বন্ধতহে লগোৱা হয় গতিকে বেছিকৈ লগাই দিওঁ এতিয়া মোৰ চুলিখিনি মাছাজ কৰা হৈ গ'ল আৰু এতিয়া মই দেখাই দিছোঁ এইপিনে মাছ ফ্ৰাই কৰি আছোঁ মাছ ফ্ৰাই কৰি থকাৰ লগতে এইপিনে মই গৰম পানীও কৰি আছোঁ এতিয়া গৰম পানীখিনি মই কি কামত লগাম দেখাই আছোঁ তো এতিয়া চুলি মাছাজ কৰাও হৈ গ'ল আৰু গৰম পানী কৰাও হৈ গ'ল এতিয়া গৰম পানীখিনি
এক্সাস গরম পানি লৈ লৈছো তো এতিয়া মই এখন গামোচা লৈ লৈছো গামোচাখন সারি জাপ কৰি লৈছো মই আৰু যদি টাৱেল হয় বেছি ভাল হয় টাৱেল যেহেতু ডাঠ থাকে তো মোৰ যে ডাঙৰ টাৱেল আছে কিন্তু কবাত সোমাই আছে উলিয়াবলে টান লাগিছে গতিকে যেহেতু মই এই গামোচাখনেদি গা মুচুৱে তিতাই হৈ আছে মই এখনেই লৈ লৈছো এতিয়া গামোচাখন মই গৰম পানীত তিতাম পানীখিনি আতি লৈছোঁ তাৰপিছত মূৰত এনেধৰণে দি ডেপ টেপ কৰি দিব লাগিব পানীখিনি কুহুমীয়াতকৈ অকণমান বেছি গৰম হ'লে একদম মানে যাতে মূৰত দিলে সহ্য কৰিব পৰা তেনেধৰণে ল'লে হ'ল পাৰ্লাৰত যে গৈ পেলাই কাৰেণ্টৰ হিটটো লোৱা যায় তাতকৈ এনেধৰণে ঘৰতে কৰাটো বহুত বেছি বেটাৰ হয় আমাৰ চুলিৰ কাৰণে যেতিয়ালৈকে গৰম পানীখিনি গৰমটো থাকে তেতিয়ালৈকে এনেধৰণে ছয় সাতবাৰ মূৰত এই কাপোৰখনেদি গৰম পানী তিয়াই দিয়া পানীখিনি চেপি লৈ এনেধৰণে চুলিখিনিত যেতিয়া দিয়া যায় তেতিয়া চুলিখিনিয়ে বহুত বেছি আৰাম পায় আমি পাৰ্লাৰত গৈ কাৰেণ্টৰ হিট লোৱাতকৈ এনেধৰণে ঘৰতে সহজ উপায়েৰে পইচাও বাচিব কৰিব পাৰিব আৰু মই এইবোৰ জানো যিহেতু মই আগতে পাৰ্লাৰ কোৰ্চ কৰিছোঁ তিনিমাহৰ কোৰ্চ কৰিছিলোঁ পাৰ্লাৰ আমাক শিকাইছিলে তেতিয়া এনেকৈ অইল মেছাজ কৰাটো পাৰ্লাৰ কোৰ্চ কৰোঁতে এতিয়া মোৰ চাৰ্টিফিকেট আছে কিন্তু কোনো পাৰ্লাৰত গৈ প্ৰেক্টিচ কৰা নাই মই ট্ৰেইনিং লোৱাৰ পিছত আৰু প্ৰেক্টিচ কৰা নহ'ল মোৰ গতিকে নিজে এপ্লাই কৰোঁ আৰু বেলেগক কৰি দিয়া নাযায় তেনেকৈ নিজে এপ্লাই কৰোঁ তো এতিয়া মোৰ অইল মাছাজ কৰা হৈ গ'ল এতিয়া মই পাঁচ ঘণ্টা বা ছয় ঘণ্টা ৰাখিম তাৰপিছত শ্বেম্পু কৰি দিম পাঁচ ঘণ্টা ছয় ঘণ্টা নাৰাখিলেও হয় মিনিমাম তিনি ঘণ্টা ৰাখিব লাগে যদি আপোনালোকৰ ওচৰত টাইম নাথাকে তিনি ঘণ্টাও ৰাখিব পাৰিব আৰু মোৰ ওচৰত যিহেতু টাইম আছে চুলিত তেলো লগাই ল'লোঁ মাছাজো কৰি ল'লোঁ গতিকে এতিয়া নুধো মই বাকীবোৰ কাম কৰি থাকিম যেতিয়া কামবোৰ কৰি শেষ হ'ব তেতিয়া পাঁচ ছয় ঘণ্টাৰ পিছত শ্বেম্পু কৰি দিম যিহেতু এতিয়া চুলিত তেল লগাই ল'লোঁ গতিকে দুপৰীয়া সাজৰ ভাতখিনি বনাই লওঁ বুলি ভাবিছোঁ চুলিখিনি শ্বেম্পু কৰাৰ আগতে তো ভাত বনাই হ'লে তেতিয়া চুলিত শ্বেম্পু কৰিম এপিনে জহা ভোল আৰু মাছ বনাই আছোঁ হৈ গ'ল আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিছে এনেধৰণৰ টিপছবোৰ পাবলৈ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু যিহেতু ভিডিঅ'টো চায় গতিকে ভিডিঅ'টো লাইক কৰি দিব ফেচবুকতো আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে হেচটেগ পূজা দাস মৰিগাঁও তো নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ বাই বাই Thank you.